চাই আছে লাইভ আমাৰ ইতিমধ্যে আমি দেখুৱাই আছোঁ যে আজি এ ডি আৰ ই টু পইণ্ট টুৰ পৰীক্ষাৰ বাবে পৰীক্ষাৰ্থীসকলৰ মাজত কেনেধৰণৰ উৎসাহ বা কেনেধৰণৰ উৎকণ্ঠাই বিৰাজ কৰিছে সমগ্ৰ ৰাজ্যতে সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে এ ডি আৰ তৃতীয় বৰ্গৰ আজি পৰীক্ষা অনুষ্ঠিত হ'ব পুৱা দহ বাজি ত্ৰিছ মিনিটৰ পৰা আৰম্ভ হ'বই পৰীক্ষা সাত হাজাৰ ছশ পঞ্চাছটা পদৰ বাবে এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থী আজি অৱতীৰ্ণ হ'ব আঠাইছখন জিলাৰ পৰীক্ষাৰ কেন্দ্ৰসমূহৰ বাহিৰত এতিয়া এনেধৰণৰ লানি নিচিগা ভিৰ বঢ়া পৰিলক্ষিত হৈছে পৰীক্ষাৰ্থীসকল আৰু ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে ৰাজ্যত আজি পুৱা সাত বজাৰ পৰাই প্ৰান্তে প্ৰান্তে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে আৰু পৰীক্ষা কেন্দ্ৰসমূহ সন্মুখৰ এশ মিটাৰ বিশাৰ্ধলৈকে কোনো ধৰণৰ অভিভাৱক তেওঁলোকৰ সৈতে যাব নোৱাৰিব এয়া নিৰ্দেশনাৱলী দিয়া হৈছে কঠোৰ নিৰ্দেশনাৱলী এইবাৰ প্ৰেৰণ কৰা হৈছে পৰীক্ষাৰ্থীসকললৈ যাতে তেওঁলোকে কোনো ধৰণৰ অন্য বস্তু যাতে লৈ যাব নোৱাৰে যদি নিৰ্দেশনাৱলী উলংঘা কৰে তিনি বছৰ যিদ হ'ব এয়া কঠোৰভাৱে তেওঁলোকক কৈ দিয়া হৈছে বা নিৰ্দেশনাৱলীত গাঁঠি দিয়া হৈছে আৰু এই বসুৱে দেখুৱাব যে উত্তৰ গুৱাহাটীত পৰীক্ষা আৰম্ভ হব আৰু তাৰ বাবে প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে প্ৰাৰ্থীৰ ভিৰ দেখা গৈছে আৰু বৰ্তমান মই উত্তৰ গুৱাহাটীৰ আই আই টি কে ভিৰ এটা পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আছো আৰু পৰীক্ষা কেন্দ্ৰটোত ইতিমধ্যেই বহু সময় আগৰে পৰা এনেদৰে প্ৰাৰ্থীসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু ইয়াত দেখুৱাই আছো আই আই টি গুৱাহাটীৰ পৰা আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ এই মকৰলৰ বাবে আচলতে কামৰূপ জিলাত আশী হাজাৰ ছশ সাতানব্বৈ গৰাকী প্ৰাৰ্থী আছে আৰু এশ পঁচপন্নটা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে কামৰূপ জিলাৰ প্ৰশাসনে সকলো সতৰ্কতা অৱলম্বন কৰিছে আৰু প্ৰাৰ্থীসকলে যাতে কোনো ধৰণৰ আহুকালৰ সন্মুখীন হ'ব লগা নহয় তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰিছে আৰু আই আই টি কে ভিৰ পৰা মই পোনে পোনে দেখুৱাই আছোঁ আই আই টি কে ভিত কেন্দ্ৰীয় বিদ্যালয়ত আৰু পৰীক্ষা কেন্দ্ৰ অনুষ্ঠিত হৈছে আৰু ইতিমধ্যেই যি প্ৰৱেশদ্বাৰত সুৰক্ষা কৰ্মীয়ে প্ৰাৰ্থীসকলৰ যাৱতীয় যি তথ্য পাতি পৰীক্ষা কৰি আছে আৰু সম্পূৰ্ণ নিৰা নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি এনেদৰে আই আই টি কে ভিৰ পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে সাজু হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা প্ৰাৰ্থীসকল আহিছে ক'ৰ পৰা আহিছে বাৰু

এনেদৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে প্ৰাৰ্থীসকলে সকলো আহিছে পৰীক্ষা কেন্দ্ৰলৈ আৰু পৰীক্ষা অনুষ্ঠিত আহিছে আৰু গোচাই গাঁৱতো কেনে পৰিৱেশ বিৰাজ কৰিছে আগবঢ়াইছো চাহিদুল হকৰ ৰিপোৰ্ট হয় আজি ৰাতিপুৱাৰ পৰা দেখা গৈছে গোচাইগাঁও চহৰত এক ব্যস্তত্বপূৰ্ণ চহৰ দেখা গৈছে কাৰণ ৰাতিপুৱাৰ ভাগত দেখা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ পৰীক্ষা ঠাই আহিছে কাৰণ আজি আছাম ডিৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ যি তৃতীয় বৰ্গৰ পৰীক্ষা তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে দহটা ত্ৰিশ বজাৰ পৰা পৰীক্ষা আৰম্ভ হ'ব মই বৰ্তমান উপস্থিত আছো গোছাইগাঁৱৰ গোচাইগাঁৱত আৰু গোচাইগাঁৱৰ যি চেণ্ট এণ্টনি হাইস্কুল এই হাইস্কুলত আজি পৰীক্ষা পৰীক্ষা কেন্দ্ৰত হ'ব বা পৰীক্ষা অনুষ্ঠিত হ'ব সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ য যত্ন কৰিছো ইয়াত যথেষ্ট সংখ্যক প্ৰকৃতি থিয় হৈছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছো ইয়াৰ নিজৰ যি ৰোল ৰং বা চিৰিয়েল নাম্বাৰিকা পৰিলক্ষিত হৈছে আৰু এনেদৰে বিভিন্ন দূৰ দূৰণিৰ পৰা পৰীক্ষাৰ্থীসকল আহিছে আমি কথা পাতিব বিচাৰিম আহ পৰীক্ষাৰ্থী আছে আমাৰ লগত আহ দাদা আপোনালৈ শুভেচ্ছা থাকিলো পৰীক্ষা আপুনি দিবলৈ আহিছে আহ কি কব ধন্যবাদ ধন্যবাদ মই গোৱালপাৰা ভূৱন পৰা আহিছো মই অলপ এনেদৰে আৰু লগতে আমাৰ অসমখনৰ লগতে ভাৰতবৰ্ষৰ নামটো উজ্বলাব পাৰে আৰু ইফালে যোৰহাট জিলাত এশ তেত্ৰিশটা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হব পঁচপন্ন হাজাৰ পাঁচশ ন গৰাকী পৰীক্ষাৰ্থী আগবঢ়াইছো দিগন্ত হাজৰিকাৰ এক ৰিপৰ্ট যিহেতু আমি যোৰহাট জিলাৰ যদি পৰিৱেশ দেখুৱাওঁ ইতিমধ্যে যোৰহাট জিলাৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰসমূহত পুৱাৰে পৰাই ছাত্ৰ যিসকল পৰীক্ষাৰ্থী প্ৰকৃতি পৰীক্ষাৰ্থীসকল অহা পৰিলক্ষিত হৈছে আৰু সকলোৱে আচলতে তেওঁলোকক যিখিনি নিৰ্দেশনা জাৰি কৰা হৈছে সেই নিৰ্দেশনাখিনি সকলোৱে পালন কৰি পৰীক্ষা কেন্দ্ৰলৈ সোমোৱাৰ সকলো ব্যৱস্থা কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ কেন্দ্ৰতে কিমান কেণ্ডিডেট আছে এইবাৰ আমাৰ জ্যোতিবিদ্যাপীঠ তিয় আৰু চেণ্টাৰ ক'ডটো হৈছে চি থ্ৰী টুৱেলভ জিৰ' ছিক্স ওৱান আমাৰ প্ৰায় ফাইভ হাণ্ড্ৰেড নাইণ্টি এইটগৰাকী ষ্টুডেণ্ট আছে আৰু ইতিমধ্যে আমি যাৱতীয় প্ৰস্তুতি চলাইছোঁ আমি অসম চৰকাৰক ধন্যবাদ জনাইছোঁ এটা নিকা আৰু স্বচ্ছ পদ্ধতিৰে এই পৰীক্ষা পাতিবলৈ লৈছে আমি সকলোৱে সহযোগিতা আগবঢ়াইছোঁ ইতিমধ্যে পুলিচ প্ৰশাসন কেতিয়াবাই আহি পালেহি আৰু তেখেতসকলে এটা সুন্দৰ প্ৰক্ৰিয়াৰে তেখেতসকলক নিৰীক্ষণ কৰিছে আমি আশা কৰিছোঁ এটা সুন্দৰ পৰিৱেশত এটা ভাল পৰীক্ষা পাতি মেধাৰ ভিত্তিত আমাৰ ছাত্ৰ ছাত্ৰীসকলক এই চাকৰিত অৱতীৰ্ণ হ'ব পাৰিব তাকে আৰু সন্তেক সময়ৰ পিছতে আৰম্ভ হ'ব যি এ ডি আৰ ই এক্সাম এই ডি আৰ ই এক্সাম আৰু এই এ ডি আৰ ই এক্সামত কামৰূপ জিলাৰ মুঠ পৰীক্ষাৰ্থী আছে আশী হাজাৰ ছশ তিৰান্নব্বৈ গৰাকী আৰু কামৰূপ জিলাৰ যি বাহেটা চাৰিআলি সমীপৱৰ্তী বাহেটা চাৰিআলি যিখন গেট ৱে একাডেমী এই গেট ৱে একাডেমীত আছে পাঁচশ পঞ্চাছগৰাকী পৰীক্ষাৰ্থী আৰু ইতিমধ্যে দেখা গৈছে যি পৰীক্ষাৰ্থীসকল তেখেতসকলে শাৰী পাতি প্ৰৱেশ পত্ৰ হাতত লৈ তেখেতসকলে ইতিমধ্যে ভিতৰ সময় গৈ গৈ আছে আৰু ইতিমধ্যে দেখা

নেট কাটি দিব বা যি প্ৰশাসনে যিখিনি কটকটীয়া নিৰাপত্তাৰ বাবে যিখিনি ব্যৱস্থা কৰিছে সেই সেই ক্ষেত্ৰত আপুনি কি কয় ভালেই পাইছোঁ কটকটীয়া নিৰাপত্তাৰ কাৰণে কাৰণ বহুতে কষ্ট কৰি পেলাই বহুত কষ্ট কৰি পৰীক্ষা দিবলৈ আহিছে সকলোৱে ভাল হওক সকলোৰে ভাল হওক তাৰে শুভকামনা আমিও জনাইছোঁ আপোনাক শুভকামনা হয় ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী আছে সেই পৰীক্ষাৰ্থীৰ খাৰী পাটি গে টু একাডেমী যিটো কেন্দ্ৰ আছে য'ত পাঁচশ পঞ্চাছগৰাকী পৰীক্ষাৰ্থী আজি পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু আমি ইতিমধ্যে জনাব জনাইছোঁ যে কাম সমগ্ৰ কামৰূপ জিলাত আছে আশী হাজাৰ ছশ তিৰান্নব্বৈ গৰাকী পৰীক্ষাৰ্থী আৰু এই পৰীক্ষাৰ্থীসকলক পৰীক্ষা দিয়াৰ সুবিধাৰ্থে কামৰূপ জিলা প্ৰশাসনে এশ এশ পঁচপন্নটা চেণ্টাৰ এশ পঁচপন্নটা চেণ্টাৰ কৰি দিছে আৰু এই এশ পঁচপন্ন চেণ্টাৰ সাতটা জুনত ভাগ কৰিছে আৰু যিহেতুকে কিছু সময়ৰ পিছতে পৰীক্ষা আৰম্ভ হ'ব আৰু সেইবাবে সকলো পৰীক্ষাৰ্থীয়ে শাৰী পাতি থিয় নিজৰ নিজৰ প্ৰৱেশ পত্ৰ হাতত লৈ যি গে টু একাডেমি চেণ্ড কেন্দ্ৰ আছে পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা আৰু ইফালে গহপুৰতো পৰিৱেশ পৰীক্ষা কেন্দ্ৰসমূহত পলাশ ফুকনৰ ৰিপৰ্ট আগবঢ়াই লৈছোঁ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আৰু ইতিমধ্যে গহপুৰৰ যিসমূহ পৰীক্ষা কেন্দ্ৰ আছে প্ৰশিক্ষাৰ্থীসকল আহি উপস্থিত হৈছে আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা আৰু যিখিনি তেওঁলোকক পৰীক্ষাৰ কেণ্ডিডেটসকলক চেকিং কৰিব লাগে বা পানী বটল অথবা মোবাইল নিষিদ্ধ কৰিছে এশ মিটাৰ দূৰত্বতে সকলোবিলাক বেগ বা বাহন সকলোবিলাক ৰাখিব দিছে আৰু মই আছোঁ যুটীয়া গড়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত আমি যিসকল পৰীক্ষাৰ্থী আহিছে আমি তেওঁলোকৰ লগত কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাক আজি হ'বলগীয়া পৰীক্ষাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ কেনেদৰে প্ৰস্তুতি চলাই আহিছোঁ হয় ঘৰততো বাৰু পঢ়া হৈছে এতিয়া কুৱেশ্যন ধৰ কি আহে আৰু তাৰ ওপৰতে ডিপেণ্ড কৰি কৰিম আৰু কিমান দিনৰ পৰা প্ৰস্তুতি চলাইছে হয় মই ধৰ আগৰ পৰাই চলাই আছোঁ বাৰু ঘৰত পঢ়ি থকাই হয় এইটো আপোনাৰ আগতেও দিছোঁ বেলেগ এছ আই মানে তেনেকুৱা কিন্তু গ্ৰেড থ্ৰীট দিয়া নাই এবাৰ ফাৰ্ষ্ট দিছোঁ হয় কেনেকুৱা নীতি নিয়মসমূহ কেনেকুৱা পাইছে কি কি নিব দিছে কি কি নাই হয় তাৰমানে এলাও তাৰমানে এডমিট কাৰ্ড এডমিট কাৰ্ড আৰু ভোটাৰ আই ডি যিকোনো ধৰ লাইচেঞ্চ এখন যিকোনো এখন হ'লেই হ'লে পানী বটল বেলেগ ধৰক নিশ্চয় মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা হয় আৰু এনেদৰে মই দেখাই আছো বহুখিনি কেণ্ডিডেট আহিছে মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে পৰীক্ষা শুভেচ্ছা জনাইছোঁ ভাল হওক আপোনাৰ পৰীক্ষা কেনেদৰে কিমান দিনৰ পৰা প্ৰিপেয়েশ্যন কৰি আহিছে প্ৰিপেৰেশ্যনটো মোটামুটি কৰি আছোঁ মই একচুৱেলি মই কম্পিটিটিভ এক্সাম দি থাকোঁ মই আগত দিছোঁ থাৰ্ড গ্ৰেড দিছোঁ ফৰ্থ গ্ৰেড দিছোঁ বা এনেকুৱা লেভেলৰ এক্সামবিলাক দি আহিছোঁ আগৰ পৰা এইবাৰো তেনেকেই মোটামুটি প্ৰস্তুতি চলাই পেলাই আহিছোঁ ভগৱানৰ আশীৰ্বাদ কি কৰে নিজৰ বেচ আৰু আমাৰ আগবঢ়াইছোঁ শ্বিলচৰ পৰা অনিৰুদ্ধ আৰু বেছি সময় নাই আৰম্ভ হ'ব আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন এ ডি আৰ ই যিটো আমি কওঁ আৰু শিলচৰ চহৰৰ মাজমজিয়া চহৰত আমি এটা একজামিনেশ্যন চেণ্টাৰৰ বাহিৰত আছোঁ ইয়াতে দেখিব পাৰে ডি এন এন কে স্কুল ইয়াতে বহুত কেইজন লাইন ধৰি ধৰি থিয় হৈ আছিলে আৰু বহুত কেইজন কেণ্ডিডেটছৰ পৰিয়ালৰ মানুহ আহিছে এটা বস্তু আমি কৈ দিওঁ যে আজি এই থাৰ্ড এণ্ড ফ'ৰ্থ গ্ৰেড প'ষ্টৰ কাৰণে যে বাৰ হাজাৰ ছশ প'ষ্ট যিটো ফিল আপ হ'ব সেইটোৰ কাৰণে অসমত এঘাৰ লাখ কেণ্ডিডেটে এই এক্সামৰ কাৰণে বহি আছে আৰু কাছাৰ চহৰৰ জিলাত খালী পঁয়সত্তৰ হাজাৰ সাতশ সাত খালী কাছাৰ জিলাৰ চেণ্টাৰকেইটাত এক ওৱান হাণ্ড্ৰেড ফিফটি চেভেন চেণ্টাৰ আছে এশ বিয়াল্লিছখন লোকেশ্যনত এই চেণ্টাৰকেইটা আমি এটা ছেণ্টাৰৰ বাহিৰত এটা থিয় হৈ আছোঁ দেখিব পাৰে কেনেদৰে চিকিউৰিটি এৰেঞ্জমেণ্ট কৰা হৈছে ষ্ট্ৰিক্ট একদম চিকিউৰিটি এৰেঞ্জমেণ্ট এইবাৰ কৰা হৈছে চবকেইটা একজাম চেণ্টাৰত ছজনকৈ কনষ্টেবল থাকিব আৰু লগতে এজন এ এছ আই বা এছ আই থাকিব ঊনৈছখন চেঞ্চিটিভ চেণ্টাৰ আছে যিটোত আৰু বেছি থাকিব পুলিচ পাৰ্চনেল এইটো কৈ দিয়া হৈছে আৰু খালী এইটোৱেই নহয় এই পঁয়সত্তৰ হাজাৰ সাত সাতশ সাত যি কেণ্ডিডেট আহিব কৰিমগঞ্জৰ পৰা আহি আছে আঠ হাজাৰ ঊনপঞ্চাছ আৰু হাই লাখ আৰু সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ বাবে এনেদৰে সাজু হৈছে পৰীক্ষাৰ্থীসকল গোপাল বড়ো হাইস্কুলৰ সন্মুখত উপস্থিত আছে বিৰিঞ্চি বিৰিঞ্চ ৰিপৰ্ট আজিৰ দিনটো এটা চাকৰি প্ৰাৰ্থীসকলৰ বাবে এটা বিশেষ দিন কিয়নো ৰাজ্য চৰকাৰে আজি এক আচলতে তেওঁলোকৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে এটা নিযুক্তি পৰীক্ষা যিহেতু আজি অনুষ্ঠিত হৈছে এই মুহূৰ্তত এয়া দেখিছে যে দীঘলীয়া শাৰী যে যিসমূহ নিযুক্তি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰসমূহত দীঘলীয়া শাৰী সকলোৱে এই মুহূৰ্তত যিহেতু মূল মূল দুৱাৰ যিহেতু খুলি দিয়া হৈছে আৰু সকলোৱে এই মুহূৰ্তত তেওঁলোকৰ হাতত সেইসমূহ এডমিট কাৰ্ড যি যিটো আচলতে লিখিবৰ বাবে যিটো ক কলম প্ৰয়োজন সেই কলম লৈ এইসকল লোক এই মুহূৰ্তত এনেধৰণে এতিয়া শাৰী পাতিছে সকলোৱে এটা আশা কৰিছে যে এঘাৰ লাখ প্ৰাৰ্থী যিহেতু এনেধৰণৰ এটা সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হৈছে একাংশ লোক আছে মই তেওঁলোকৰ পৰা বাইদেউ আপোনাৰ নিযুক্তি পৰীক্ষা বিভিন্ন ধৰণৰ ঔষধ উপায় অৱলম্বন কৰিব নোৱাৰাকৈ বিভিন্ন ব্যৱস্থা লৈছে কি ক'ব অ চৰকাৰে এইটো ভাল পদক্ষেপ লৈছে আমি সকলোৱে আশা কৰিছো যাতে কিবা এটা আমাৰ নিবনুৱাসকলৰ কিবা এটা যাতে উপায় এটা পাওঁ আৰু চাকৰি পতা পাওঁ আৰু ইয়াৰ আগতে আপুনি পৰীক্ষাত আৰু এ ডি আৰ টু পইণ্ট টুক লৈ এনেদৰে আশাবাদী হৈ আছে শিক্ষাৰ্থীসকল সকলোকে শুভেচ্ছা জনাই বাতৰিৰ পৰা বিলাই লৈছো নমস্কাৰ এনেই নম্বৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো সৰ্বোত্তম টি এম টিথন